তাইৰ সাহসক মই সন্মান কৰো এটা শুদ্ধ পথৰে তাই নিজকে প্ৰতিষ্ঠা কৰি আগুৱাই যাওক মই তাইৰ প্ৰতিটো খোজতে সহায় কৰিম এতিয়া সকলো বিশ্বাসী মানুহে মোৰ লগ এৰা দিছে ফাইনালি তুমিও যদি অফিচেৰি যাব খুজিছা যোৱা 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 আগতে যেনেকৈ চলি আছিল এতিয়া চলি থাকিব আজি মোৰ বিপদ হোৱাৰ কাৰণে সকলোৱে সুবিধা লৈছে কেইদিনমান কষ্ট হ'ব কিন্তু কিবা এটা কৰিব লাগিব সেইবোৰ কথা ভাবি আমি আমাৰ নিজৰ পেটৰ সন্তানক দলিয়াই পেলাব নোৱাৰো নহয় গতিকে সেইবোৰ কপালৰ লিখন বুলি ভাবি তাইক ইয়ালৈ উভতাই আনক বিভেদৰ সৃষ্টি কৰ কাবেৰী সময় বৰ নিষ্ঠুৰ গতিকে সময়ৰ সৎ ব্যৱহাৰ কৰিবলৈ শিক তই যেতিয়া সত্য কথাবোৰ বুজি পাবি তোক কোনেও বুজি নাপাব ছমাহে ভাবিয়ে আছিলা আগতে এইবোৰ কথা চিনেমাত দেখিছিলো আজি ঘৰতেই পালো এইখন ঘৰত মই আটাইতকৈ তোমাক বেছি মৰম কৰিছিলো আৰু তুমি মোকেই ফাঁকি দিলা মোৰ মৰমৰ মূল্য এয়াই দিলা তুমি মোৰ ঘৰখনৰ মান সন্মান সকলো শেষ কৰি দিলা কিমান দিন এনেকৈ অভিনয় কৰি থাকিবা মোৰ দৰে সকলো সহজ নহয় ৰঞ্জন মায়ে যেতিয়া কথাবোৰ গম পাব তেতিয়া কি হ'ব ভাবি চাইছা বিশ্বাস কৰক ময়ো আপোনালোকক কথাবোৰ কম কম বুলি ইমান দিনে ভাবিয়ে আছিলো ক'ব নোৱাৰি ময়ো বহুত কষ্টত আছো কিন্তু কথাবোৰ যে মনে মনে থাকা তোমাৰ কোনো কথা কোনো চকু পানীতে মই ভুল নাযাওঁ তুমি এগৰাকী মিছলীয়া চকুৰ সন্মুখৰ পৰা আঁতৰি যোৱা যোৱা আউট ঘৰখনত মানে কোনো নীতি নিয়ম নোহোৱা হৈছে কোন কেতিয়া ক'লৈ যায় কি কৰে একো ঠিক নাই আকৌ কি হ'ল আপোনাৰ পুতেকে এই ৰাতিখন ফুৰিবলৈ ওলাই গৈছে ফুৰিবলৈ মানে অফিচৰ পৰা আহি আকৌ ক'ৰবালৈ ওলাই গৈছে ভনীয়েকক কৈ থৈ গৈছে ৰাতি হেনো ভাত নাখায় যাৰ যি মন যায় কৰি থাকক একো চকু নিদিওঁ চোৱা মনয়া তোমাৰ ল'ৰা এতিয়া ডাঙৰ হ'ল গতিকে তাৰ কথা চিন্তা কৰিব নালাগে এইখিনি সময়ত অকল তাৰ কথা চিন্তা নকৰি বেলেগ কথা চিন্তা কৰা ঘৰৰ বোৱাৰীজনী নাইকিয়া হৈছে সেই কথাটোও ভাবিবা এবাৰ মানুহ জানো তোমাৰ বোৱাৰীজনীৰ খবৰ লৈছানে তুমি বাৰু নিবিচৰানে যে ৰুঞ্জনৰ ক'ৰবাত সন্ধান ওলাওক তোমাৰ মুখততো কোনো চিন্তাৰ ভাৱেই নাই চিন্তা কৰিব লাগিছিল ৰুঞ্জনৰ কথা কিন্তু চিন্তা কৰিছা ল'ৰা এই ৰাতিখন ওলাই যোৱাক লৈ তোমাৰ মানৱতা বোলা বস্তুটো নাই নেকি ইমান নিষ্ঠুৰটো তুমি নাছিলা এতিয়া মই আপোনাৰ বোৱাৰীয়েকৰ কথা চিন্তা কৰি নোখোৱা নোবোৱাকৈ থাকিলেহে হ'ব তোমাক কথা কৈতো কোনো লাভেই নাই হ'ব যোৱা তোমাৰ যিহেতু চিন্তা ভাৱনা নাই গতিকে ৰুঞ্জনক বিচাৰি কোনোবাই ইফাল সিফাল কৰিলেও চকু নিদিবা এইখিনি সময়ত ৰুঞ্জনক বিচাৰি দিন ৰাতিৰ বিচাৰ কৰিলে নহ'ব কিন্তু এইকেইদিন মৃত্তিকে ৰুঞ্জনক বিচাৰি ক'লৈ গৈছে কি কৰিছে মই সকলো জানো হয় নেকি হ'ব তেতিয়াহ'লে যি কৰে কৰি থাকক মই কাৰো কথাত চকু নিদিওঁ শুনা মলয়া ভুল শুদ্ধৰ বিচাৰ এদিন ওলাবই তেতিয়া তুমি জানিবা আচলতে মানুহ চিনি পোৱাত আমি কোনে কিমান ভুল কৰিলোঁ যেনেকৈ আমি নিজৰ ভাগিন বুলি হয়তো উপমান্যক বুজি নাপালোঁ ঠিক তেনেকৈয়ে ৰঞ্জনক বুজি পোৱাত আমাৰ ক'ৰবাত খেলিমেলি হৈ গ'ল নেকি বেয়াবোৰ চাওঁতে চাওঁতে ভালবোৰ চকুতেই নপৰিল কথাষাৰ মই কেৱল কৈহে থৈছোঁ তুমি মনত ৰাখি থোৱাচোন সময় আহিলে নিজেই বুজি পাবা আপুনি অঁ ইমান ৰাতিখন কিয় আহিলে আপুনি কিয় মই এতিয়া আহিব নোৱাৰো নেকি আহিবলৈ মন গ'ল কাৰণে গুচি আহিলো কিমান আৰু তোমাৰ কথা চিন্তা কৰি কৰি নোখোৱাকৈ থাকিম কিন্তু
রঞ্জন তুমি আর প্রশ্ন নকরিবা। মই আর বেলেগ বেলেগ করে থাকিব নোৱাৰো রঞ্জন, তুমি পারিছা পারা, কিন্তু মই নোৱাৰো। আপুনি পাৰিব লাগিব। তুমি ভাত খালা? খাম বুলি ভাবিছিলো। হে, মই জানিছিলো। এতিয়া গম পালা মই কিয় আহিছো? তুমি কষ্টত থাকিলে মই বহুত বেছি কষ্ট পাওঁ রঞ্জন, তুমি কিয় বুঝি নোপোৱা? এই খাবলৈ ওলাইছিলো। মিছা কথা বহুত হল, মই তোমাক বহুত ভালকৈ বুঝি পাওঁ। আগতে যদিও আমি একেটা কোঠালিত আছিলো, আমাৰ মন দুটা বেলেগ বেলেগ আছিল, কিন্তু এতিয়া আমি বেলেগ বেলেগকৈ থাকো যদিও আমাৰ মন দুটা। রঞ্জন, মই আর তোমাকে এই থাকিব নোৱাৰো। তেনেকৈ নকবচোন। আমাৰ মাজত চোন দূরত্ব দিনক দিনে বাঢ়িহে আহিছে। এনেকুৱা কি পাপ কৰিছিলো আমি? হব, এদিন সকলো ঠিক হব, মাত্র আমি ধৈর্য ধৰিব লাগিব। ধৈর্যইতো ধৰিব নোৱাৰো রঞ্জন। তুমি যদি মোক ভাল পোৱা, আজিৰ পৰা তুমি লঘুণে থাকিব নোৱাৰা। আর তুমি যদি লঘুণে থাকা, মই মাহঁতৰ আগত সকলোবোৰ কথা কৈ দিম আৰু তোমাৰ ওচৰলৈ গুচি আহিম। নাই নাই, আপুনি কিয় তেনেকুৱা খন কৰিছে? অলপ বুজিবলৈ চেষ্টা কৰকচোন। চাওক, আমি যদি এইখিনি কষ্ট নকৰাকৈ থাকোঁ, তেনেহ'লে আমাৰ সংসাৰখন কেনেকৈ ঠিক হ'ব? কাবেরী, ককায়ের খোৱাৰ পৰা উঠিলেন নাই? উঠিলে হবলা। কালি ৰাতি কিমান সময়ত আহিল? ৰাতি কিমান সময়ত আহিছে গমে নাপাওঁ, আৰু সুধিলে আমাক সঁচা কথা ক'বনে? মই না বাইদি, কালি ৰাতি দাদাক তই দুৱাৰ খুলি দিছিলি নেকি? হয়। কিমান সময়ত? কিমান সময় হৈছিল গম নাপাওঁ, ফোন কৰি মোক দুৱাৰখন খুলি দিবলৈ কৈছিল। ৰাতি কিন্তু অলপ দেৰি হৈছিল অহা। হ'ব বাৰু, তই যা। ইমান দেরিলৈকে কলৈ যাব পাৰে? তুমি মাকজনী হয় নিজে কথাটো নুসুধা কিয়? আজিকালি চকুত দিলে সকলোৱে বেয়া পোৱা হয় নহয়। বইনা, চাহ একাপ লৈ আছো। মৃত্তিক, তই ৰাতি ইমান দেৰিলৈকে ক'ত আছিলি? এয়া চাওক, আপোনালোকক দেখুৱাই আছো আমি। তেওঁ ক'ত আছিল, কেনেকৈ আছিল, কোনোবা দুষ্কৃতিকাৰীয়ে তেওঁক অপহৰণ কৰিছিল নে আন কিবা, মই পুনৰ জনাব বিচাৰিছোঁ দৰ্শকসকল। কিছু মুহূৰ্তৰ আগতে ৰঞ্জন বৰা চৌধুৰীৰ উদ্ধাৰ হোৱা ঘৰটো আমি আপোনালোকক দেখুৱাইছিলোঁ, আমি আকৌ এবাৰ দেখুৱাব বিচাৰিছোঁ। এই ঘৰটোৰ পৰা উদ্ধাৰ হৈছে ৰঞ্জন বৰা চৌধুৰী। এতিয়া নিউজত কেৱল তাইকে দেখুৱাই আছে। তুমি কেনেকৈ গম পালা? মই ষ্টুডিঅ' টিভি চাই আছিলোঁ, হঠাৎ দেখি পালোঁ। মই এপাক খুৰা ঘৰৰ পৰা আহোঁ। তই ৰাতি ইমান দেৰিলৈকে ক'ত আছিলি? কিয় সুধিছো? সোধাৰ প্ৰয়োজন আছে। ৰাতি ইমান দেৰিলৈকে নাহিলে আমাৰ চিন্তা হয় নহয়। মই বেছি চিন্তা কৰিব নালাগে, বন্ধু এজনৰ ঘৰত পাৰ্টি আছিল, সেইকাৰণে দেৰি হ'ল। কোন বন্ধু? মা, তোমালোকৰ হৈছে কি? কোন বন্ধু, কি কথা, কলৈ গৈছিলোঁ, কেতিয়া গৈছিলোঁ, সকলো ক'ব লাগিব নেকি? লাগিব ক'ব। কোন বন্ধু? দেখিলাতো, তোমাৰ কথাটোত সি গুৰুত্ব নিদিয়ে। কোন বন্ধু হ'ব পাৰে? এনেকৈতো সি আগতে ৰাতি ৰাতি কলৈকো ওলাই নাযায়। ক'ৰবালৈ কেতিয়াবা গ'লেও মই জানো, মোক অন্ততঃ সি কৈ যায়। এই কথাটোত কিবা ৰহস্য নিশ্চয় আছে। সি প্ৰকৃততে কাক লগ কৰিবলৈ যায় তাৰ ইনফৰ্মেশ্যন মই লৈ আছোঁ। মোকো বৰমাই কথাবিলাক কৈছে যদিও মই কিন্তু একোৱে বুজি পোৱা নাই। তাই বোলে ভিন্দহঁতৰ ঘৰলৈকো ঘূৰি নাযায়, তাই হেনো সলনি হৈছে। এতিয়া ভগৱানেহে জানে আৰু তাই কি কৰিবলৈ ওলাইছে।
তেতিয়ালে মই খুৰাৰ লগত ভালকৈ কথাবোৰ পাতিব লাগিব বুজিছা আচলতে কথাটোনো কি মই এতিয়া যাওঁ দিয়া যোৱা আপুনি কওক আপোনাক ইয়াত কোনে এনেকৈ ৰাখি থৈছিল আপোনালোকক পাছত মই এই সম্পৰ্কে অৱগত কৰাম আপোনাৰ ঘটনাটোক লৈ বহুতৰে নাম ভাঙৰ খাই পৰিছে আৰু আজি আপোনাক উদ্ধাৰৰ পিছত হয়তো বহুতৰে নাম পোহৰলৈ আহিব এই ক্ষেত্ৰত আপুনি কি ক'ব এতিয়া মই একো ক'ব নোৱাৰিম পাছত এই সম্পৰ্কে মই আপোনালোকক ভালকৈ জনাম এয়া আপোনালোকে শুনিলে ৰঞ্জন বৰা চৌধুৰী ভাষ্য এক কথাত ক'বলৈ গ'লে তেওঁ তাৰ শাহুসহুৰৰ পৰিয়ালৰ বিষয়ে বহুত ভালকৈ মন্তব্য দিছে আৰু ইয়াৰ লগে লগে ঘটনা আৰু সন্দেহৰ আৱৰ্তলৈ গৈছে কাৰণ কথাবোৰ যেনেদৰে ভবা হৈছিল এতিয়া ঠিক তেনে নহয় ৰঞ্জনৰ শহুৰৰ ঘৰৰ লগত যদি তেওঁৰ সম্পৰ্ক ভালেই আছিল তেতিয়াহ'লে কোনে তেওঁক এনে অৱস্থাৰ মাজলৈ ঠেলি দিলে এই প্ৰশ্নবোৰেহে এতিয়া সকলোৰে মনত উদ্বেগৰ সৃষ্টি কৰিছে অপহরণ করেছিল নে আন কিবা মই পুনৰ জনাব বিচাৰিছো দৰ্শকসকল কিছু মুহূৰ্তৰ আগতে ৰঞ্জন বৰা চৌধুৰী উদ্ধাৰ হোৱা ঘৰটো আমি আপোনালোকক দেখুৱাইছিলো আমি আকৌ এবাৰ দেখুৱাব বিচাৰিছো এই ঘৰটোৰ পৰা উদ্ধাৰ হৈছে ৰঞ্জন বৰা চৌধুৰী মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আজি কিছুদিনৰ পৰা চাঞ্চল্য সৃষ্টি কৰি থকা ৰঞ্জন কাণ্ডৰ মূল নায়িকা ৰঞ্জন বৰা চৌধুৰী এতিয়া উদ্ধাৰ হৈছে আৰু জীৱন্তে উদ্ধাৰ হৈছে নিউজ লাইভৰ কেমেৰাতে পোন প্ৰথমবাৰৰ বাবে বন্দী হৈছে ৰঞ্জন বৰা উদ্ধাৰ হোৱা ঘৰটো আৰু আমি কিছু মুহূৰ্তৰ পিছতে তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু জানিবলৈ চেষ্টা কৰিম যে তেওঁ কোনে এনেকৈ ইয়াত ৰাখি থৈছিল এই সকলোবোৰ আজি আমি আপোনালোকক দেখুৱাম আপোনালোকে দেখিবলৈ পাইছে এই ঘৰটোতে উদ্ধাৰ হৈছে ৰঞ্জন বৰা চৌধুৰী দেউতা দাদা এতিয়া কি কৰা যায় এবাৰ বৌ ওচৰৰ পৰা কোনোবা আহিব বুলি লাগিছিল ৰ এতিয়া উদ্ধাৰ হ'ল বুলি এনেকৈ অধৈৰ্য হ'ব নালাগে কি কথা কি বতৰা সেইবোৰ ভালকৈ জানি ল'ব লাগে তাই ক'ত কেনেকৈ আছে কিবা কৈছে নেকি নাই নিউজত তেনেকৈ দিয়া নাই এইবোৰ মানে আকৌ অশান্তি তাইক বিচাৰি নাপাওঁতেও মিডিয়াইহে অশান্তি কৰিছে এতিয়া বিচাৰি পোৱাৰ পিছতে অশান্তি কৰিবহি মই না বাইদেউ যা আগফালৰ দুৱাৰ এখন ভালকৈ লগাই থৈ কাকো আহিবলৈ নিদিবি এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আজি কিছুদিনৰ পৰা বহু চৰ্চিত হৈ থকা ৰঞ্জন কাণ্ডৰ মূল নায়িকা ৰঞ্জন বৰা চৌধুৰীৰ এতিয়া সন্ধান পোৱা গৈছে আৰু ইয়াৰ লগে লগে ঘটনাই নতুন মোৰ লৈছে আজি 14 দিনৰ পিছত তেওঁৰ সন্ধান উলিওৱা হৈছে ৰঞ্জন বৰা চৌধুৰী এই ঘৰটোতে থকা বুলি তেওঁ নিজ মুখে স্বীকাৰ কৰিছে আমি আপোনালোকক পোনপটীয়াকৈ দেখুৱাই আছো এই আছক এই ঘৰটোৰ পৰা উদ্ধাৰ হৈছে ৰঞ্জন বৰা চৌধুৰী নিউজ লাইভৰ প্ৰথমবাৰৰ বাবে বন্দী হৈছে ৰঞ্জন উদ্ধাৰ হোৱা এই ঘৰটো এই আছক আপোনালোকক দেখুৱাই আছো আমি মই কেমেৰা পাৰ্চন হিমাংশুক অনুৰোধ কৰিছো ঘৰটো এবাৰ দৰ্শকক আকৌ এবাৰ ভালদৰে দেখুৱাবলৈ আজি কিছুদিনৰ পৰা বহু চৰ্চিত হৈ থকা ৰঞ্জন কাণ্ডৰ মূল নায়িকা ৰঞ্জন বৰা চৌধুৰীৰ এতিয়া সন্ধান পোৱা গৈছে আমি আকৌ এবাৰ দেখুৱাব বিচাৰিছো এই ঘৰটোৰ পৰা উদ্ধাৰ হৈছে ৰঞ্জন বৰা চৌধুৰী নিউজ লাইভৰ কেমেৰাত ফোন সাংবাদিকে কথাবোৰ কেনেকৈ গম পালে তাইটো কৈছিল কেইটো এই বুঢ়ী আৰু কি কৈছে ভালকৈ শুনি বলে তাই কৰিছিল নে কোনোবা দুষ্কৃতিকাৰী তেওঁক ইয়াত ৰাখি থৈছিল এই সকলোবোৰ আজি আমি আপোনালোকক দেখুৱাম গতিকে দৰ্শকসকল চাই থাকিব আপোনালোকে নিউজ লাইভ আমি প্ৰতি মুহূৰ্ততে ৰঞ্জন কাণ্ডৰ সকলোবোৰ ঘটনা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু ৰঞ্জনৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম এই সকলোবোৰ আজি আমি আপোনালোকক দেখুৱাম কিছুদিনৰ পৰা বহু চৰ্চিত হৈ থকা ৰঞ্জন কাণ্ডৰ মূল নায়িকা ৰঞ্জন বৰা চৌধুৰীৰ এতিয়া সন্ধান পোৱা গৈছে এই ঘৰটোতে উদ্ধাৰ হৈছে ৰঞ্জন বৰা চৌধুৰী আজি 14 দিনৰ পিছত তেওঁৰ সন্ধান উলিওৱা হৈছে ৰঞ্জন বৰা চৌধুৰী এই ঘৰটোতে থকা বুলি তেওঁ নিজ মুখে স্বীকাৰ কৰিছে কি হ'ল ইমান চিঞৰিছা যে মানে ৰঞ্জন টিভিত ওলাই আছে মানে নিউজ চেনেলবিলাকে কথাবোৰ গম পালে নেকি এতিয়া নিউজত কেৱল তাইকে দেখুৱাই আছে তুমি কেনেকৈ গম পালা মই ষ্টুডিঅ' টিভি চাই আছিলোঁ হঠাৎ দেখি পালোঁ মই এপাক খুৰা ঘৰৰ পৰা আহোঁ আচলতে কথাটোনো কি হৈ আছে মই খবৰ এটা লৈ যাম হয় নেকি উঠা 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 ৰ'বা মই মাক কথাটো কৈ আহোঁ নহ'লে চিন্তা কৰিব অঁ ঠিক আছে অঁ অঁ ৰ'বা ঐ সোনকালে আহিবা অঁ অঁ হ'ব যোৱা ঐ সি মাত্ৰ টিভি চাওঁতেহে দেখিলোঁ কেইবাদিনো হ'ল মই দেখা নাই এই ঠাইডোখৰ নাম টিভিত কোৱা নাই নহয় ঘৰটোহে দেখাইছে ঐ ৰচোন তই এইফালৰ পৰা আহোঁতে খবৰদাৰ ঘৰত মানুহ গোট খাই থকা দেখা পাইছোঁ নেকি নাই দেখা কি কথা আলোচনা কৰিছেহে অ' আপুনি বোলে গমেই পোৱা নাই অঁ কি হ'ল নো ঘৰটো ওলাল নহয় কি কোৱা ক'ত ওলালেগে টিভিত তাই নিজকে দি আছে আকৌ
মই দেখোন কবি না পাও এ কোট আছে আপুনি উতে গাঁওখন টল উপর হল আপুনি তেলকে গবে না মই ৰবছ ৰব আমি না জানো নাই বাৰু কিন্তু আপুনি তো ইঘৰ সিঘৰ ঘূৰি ফা মানু পিছে আপুনিও না জানে যে এ ৰাম মই গমে পোৱা নাই ৰব ৰব মই নিউজ চাবই লাগিব যাও যাও কাকো মুলাল জিতিয়া প্ৰথমে থানা লৈ গৈ কেছটো উঠাই ললেহে ভাল হ'ব নেকি এতিয়াতো ৰুণক কেন্দ্ৰ কৰি আৰু ঘটনাবোৰ ডাঙৰ হোৱাৰ সম্ভাৱনা আছে তোমালোকৰ মানসিকতাবোৰ কিয় এনেকুৱা মলয়া যিজনী ছোৱালীক ইমান কষ্ট দিলা তোমাৰ কাৰণে কেৱল তোমাৰ কাৰণে বিয়া হোৱা দিন ধৰি ৰুণে চকু পানী টুকি টুকি দিন পাৰ কৰিলে আৰু হয়তো তাৰ বাবেই ঘৰ এৰি যাবলগীয়া অৱস্থা হ'ল মোৰ কাৰণে অঁ তোমাৰ কাৰণে কষ্ট ৰুণক অকল তুমিয়েই দিয়া নাই সকলোৱে দিছো নহলে এটা কাম কৰক আপুনি এবাৰ মৃত্যুকলৈ ফোন কৰকচোন ৰুণৰ খবৰটোতো প্ৰথমে মৃত্যুকে দিছিল গতিকে তেওঁৰ লগতে অলপ কথাবোৰ আলোচনা কৰকচোন ৰুণ ওলাল যেতিয়া প্ৰথমে থানালৈ গৈ কেছটো উঠাই ললেহে ভাল হ'ব নেকি এতিয়াতো ৰুণক কেন্দ্ৰ কৰি আৰু ঘটনাবোৰ ডাঙৰ হোৱাৰ সম্ভাৱনা আছে তই অকলে যাব নালাগে সিদ্ধাৰ্থক লগত লৈ যা এইটো সিদ্ধাৰ্থলৈ এটা ফোন কৰ সি য'তে আছে মাতি দে যা ফোনটো কৰ ৰ'ব মই কৈছোঁ সাংবাদিকে পঠিওৱা ভিডিঅ' ফুটেজ এটা আপোনালোকে প্ৰেৰণ কৰা হৈছিল তাত ৰুণজুন বৰাই নিজ মুখে স্বীকাৰ কৰিছিল যে এই ঘৰটোতে তেওঁ ইমান দিন ধৰি আছিল ৰুণজুনৰ শহুৰৰ ঘৰৰ লগত যদি তেওঁৰ সম্পৰ্ক ভালেই আছিল তেতিয়াহ'লে কোনে তেওঁক এনে অৱস্থাৰ মাজলৈ ঠেলি দিলে এই প্ৰশ্নবোৰেহে এতিয়া সকলোৰে মনত উদ্বেগৰ সৃষ্টি কৰিছে এনেবোৰ কথাই টিভিটো বন্ধ কৰি কিয় দিলা এইবোৰ চব ৰুণজুনৰ চতুৰালি এতিয়া সাংবাদিকৰ ওচৰত ভালৰিবলৈ কথা কৈছে চা দেউতা মা মই এবাৰ ৰুণজুনৰ ওচৰ পাম যি কৰক কৰি থাক মা তোমালোকে কি ভাল দেখা মই নাজানো অন্তত এই মুহূৰ্তত মই ৰুণজুনৰ ওচৰত থকাটো প্ৰয়োজন তই যোৱাটো প্ৰয়োজন নিয়মমতেতো আমি সকলো যাব লাগে ইমান দিনৰ মূৰত বোৱাৰীজনী উদ্ধাৰ হৈছে তাই সুস্থ হৈ আছেনে ক'ত কেনেকৈ আছিল এই কথাটো জনাটো পৰিয়ালৰ প্ৰত্যেকজনৰ কাৰণেই দৰকাৰী পৰিয়ালৰ এজন সদস্যৰ বিপদে আপদে আন সদস্যবোৰ ওচৰত থকাটো দৰকাৰ মই কৈছোঁ তই যা ঠিক আছে মই আহিছোঁ তোমালোকে কি কৰা নাজানো মই কিন্তু যাম যাওক যাওক বোৱাৰীক ঢোলে ডগৰে আদৰি আনক গৈ নাম উজলোৱা কাম কৰিছে যে তোমালোকৰ মানসিকতাবোৰ কিয় এনেকুৱা মলয়া যিজনী ছোৱালীক ইমান কষ্ট দিলা তোমাৰ কাৰণে কেৱল তোমাৰ কাৰণে বিয়া হোৱা দিন ধৰি ৰুণে চকু পানী টুকি টুকি দিন পাৰ কৰিলে আৰু হয়তো তাৰ বাবেই ঘৰ এৰি যাবলগীয়া অৱস্থা হ'ল মোৰ কাৰণে অঁ তোমাৰ কাৰণে কষ্ট ৰুণক অকল তুমিয়েই দিয়া নাই সকলোৱে দিছো তাৰপিছতো সেই ছোৱালীজনীয়ে আমাৰ সকলোৰে কথা ইমান ভালকৈ কৈছে নিজৰ মাক দেউতাক বুলি সম্বোধন কৰিছে কিন্তু ৰুণ নোহোৱা হোৱাৰ পিছত তুমি এবাৰো ৰুণৰ নাম উচ্চাৰণ কৰা দূৰৰ কথা তাইৰ খবৰেই নললা এতিয়া পিছে কি কৰিবা এতিয়া কি কৰিবা মানে মইতো তোমাক কৈয়ে আছিলো যে ৰুণজুন ওলোৱাৰ আগতে ঘৰলৈ যোৱাৰ এটা ভাল চান্স আছিল এতিয়া ৰুণজুন ওলাল যেতিয়া সেই চান্সটো আমি হেৰুৱালো তুমি কেনেকুৱা ভনীয়েকে ইমান দিনৰ মূৰত বায়েকজনী ওলাইছে মই ভাবিছো তুমি আনন্দত দৌৰি আহি কথাখিনি মোক কবলৈ আহিছা কিন্তু তুমি আহি স্বাৰ্থপৰৰ দৰে কথাবোৰ কৈ আছা ৰুণজুন ওলাল যেতিয়া এতিয়া গোটেই কথাবোৰ ফটফটকৈ ওলাই পৰিব চৌধুৰী ফেমিলি মোৰ মতে কথাটো বেলেগ বেলেগ মানে হয়তো চৌধুৰী ফেমিলিয়ে ৰুণজুনৰ কিবা বিপদ ঘটাবৰ কাৰণে ক'ৰবাত ৰাখি থৈছিল কিন্তু কথাটো যে ইমান ডাঙৰ হ'ব ভবাই নাছিলো ৰুণজুন এনেকৈ ওলাই অহাটো আমাৰ বাবে বৰ সন্তোষজনক কথা নহয় কিন্তু গতিকে কথাবোৰৰ ৰহস্য কি এইবোৰ আমি জানিবলৈ চেষ্টা কৰিব লাগিব মৃত্যিক আৰু ৰুণজুনৰ সু সম্পৰ্কে আমাক বিপদত পেলাব পাৰে সাৱধানে থকাটো আমাৰ কাৰণেই ভাল